নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আজি এটা সৰু ভিডিঅ' লৈ আহিছোঁ, তাত জাননি এটা দিবলৈ আহিছোঁ। সকলোৱে জ্ঞাত যে অহা 30 ডিচেম্বৰ 2023 আমাৰ গুৱাহাটীৰ গড়চুকৰ ওচৰত গাৰোখুলি পিকনিক স্পটত আমাৰ পঞ্চম পকা পিঠা ইউটিউবাৰ মিটআপ আয়োজন কৰা হৈছে। গতিকে সকলোকে নিমন্ত্ৰণ জনাই আহিছোঁ। আকৌ সকলোৱে এতিয়া গমো পাইছে, আকৌ কেইজনমানে এতিয়া আমাৰ যিটো ধন জমা দিব লাগে, পৰিশোধ কৰিব লাগে, মিটাবলৈ আহিব বিচৰাসকলে সেইটো দিছে, পে'মেণ্টটো দিছে। আকৌ বহুতে কৈ আছে আহিম বুলি, আকৌ তেওঁলোককো আদৰিছোঁ আমাৰ মিটাবলৈকে। কিন্তু যিসকলে ভাবি আছে মিটাবলৈ আহিম বুলি, তেওঁলোকে সোনকালে আমাৰ লগত যোগাযোগ কৰক আৰু পে'মেণ্টটো কৰি দিলে আমাৰ আগলৈকে যিখিনি যাৱতীয় কাম আছে সেইখিনি কৰাত সুবিধা হয়। আৰু বেছি দিন নাই, গতিকে সকলোৱে আমাৰ লগত যোগাযোগ কৰি পে'মেণ্টটো কৰি দিব। আকৌ মই মোৰ কমিউনিটিত গোটেইখিনি দিয়া আছে প্ৰস্তুত, সেই প্ৰস্তুতে গম পাব মিটাপৰ সকলো ডিটেইলছখিনি দিয়া আছে। গতিকে কমিউনিটি প্ৰস্তুত চাই ল'ব, আকৌ তাতে একাউণ্ট নম্বৰ দিয়া আছে। আকৌ যিসকলে কৈ আছে, বহুত দিনৰ পৰা কৈ আছে যে আমি আহিম, কিন্তু যোগাযোগ একো কৰা নাই, আকৌ কিবা মেছেজ এটা দিলেও যেনিবা কোনো ধৰণৰ ৰিপ্লাই পোৱা নাই। গতিকে আহিব পাৰিলেও বা নোৱাৰিলেও জনাই দিয়াটো আমাক ভাল হয়, কাৰণ কি আমাৰ এটা হিচাপ হয়, হিচাপটোত আমি আগবাঢ়িব পাৰোঁ। গতিকে সেইকাৰণে সকলোৱে আমাৰ লগত সোনকালে যোগাযোগ কৰক যদি আহিম বুলি ভাবিছে, আৰু নাহিম বুলিও যদি কিবা অসুবিধা হৈছে আহিব নোৱাৰে আমাক জনাই দিয়ক। জনাই দিলে আমাৰ অলপ সুবিধা হয়, কিন্তু মেছেজ এটা দিলে যিহেতু আমি জানিব লাগে যে আহিবনে নাহিব। যদি একো ৰিপ্লাই পোৱা নাযায় বহুত দিন দিয়াৰ পিছতো, তেতিয়াহ'লে অলপ দিগদাৰী হয়, আমাৰ অসুবিধা হয়। গতিকে সকলোকে অনুৰোধ যে সোনকালতে আমাৰ লগত যোগাযোগ কৰক। এইখিনি আছিল। গতিকে ভকা পিঠা মিটাবলৈকে সকলোকে পুনৰ এটা স্বাগতম জনাইছোঁ। গতিকে ভকা পিঠা জিন্দাবাদ।